নমস্কার কলিজার বন্ধু বান্ধবী সকল, মোৰ ভিডিওবিলাক সকলোবোৰ ভিডিও প্ৰেক্টিকেলেই। গতিকে মই আজি এই প্ৰেক্টিকেল লাইফৰ পৰা ভিডিঅ'টো আপোনালোকক কৈছোঁ, মানে কি আজি ৰিচেণ্টলি ঘটি গ'ল মোৰ লগত। গতিকে আপোনালোকো সাৱধান হ'ব, মানে কেনে চাবচোন, আপোনালোকৰ জীৱনটো বহুত মূল্যৱান জীৱন, সকলোৰে জীৱনটো মৰমীয়াল জীৱন, মূল্যৱান জীৱন। এবাৰ হেৰাই গ'লে আপোনালোকে সেই জীৱনটো আৰু উভতি নাপায়। আপোনাৰ যদি দেহত যদি কাপোৰযোৰ ফালি গৈছে, বা আপোনাৰ যদি মোবাইলটো হেৰাই গৈছে, বা আপোনাৰ যদি কিবা বাইকখন বা কিবা গাড়ীখন এক্সিডেণ্ট হৈছে, আপোনালোকে নতুন চোলা এযোৰ কিনিব পাৰিব, বাইক এখন নতুন কিনিব পাৰিব, মোবাইল এটা নতুন কিনিব পাৰিব। যদি আপোনালোকৰ যদি দেহত যদি এক্সিডেণ্টতে হওক বা কিবা দুৰ্ভাগ্যবশতঃ ক'ৰবাতে আপোনালোকৰ যদি দেহাত যদি হাত এখন ছিঙি যায় বা ভৰি এখন ভাঙি যায় বা চকু এটা নষ্ট হৈ যায়, তেতিয়াহ'লে আপোনালোকে জীৱনত গাড়ী এখন যেনেকৈ টকাই দি কিনিব পাৰে, চোলাটো যেনেকৈ টকাই দি কিনিব পাৰে, আপোনালোকৰ জীৱনৰ এই বহুমূলীয়া অংগবিলাক আপোনালোকে টকাই দি কেতিয়াও কিনিব নোৱাৰে। মই আজি ভিডিঅ'টো অলপ মানে কি প্ৰেক্টিকেলৰ ওপৰত ক'ব বিচাৰিছোঁ, মানে কি অলপ বেলেগ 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 ধৰণৰ ভিডিঅ'টো। মানে কি চাব, আপোনাৰ অফিচত কোনোবা বছে গালি দিব সময়মতে যদি আপোনালোক গৈ নাপায়, নটা বজাত যাই পাব লাগে, আপোনালোকে দেৰি হ'ল, কিবা দুৰ্ভাগ্যবশতঃ কিবা কিবা কাৰণত কেতিয়াবা দেৰি হয়, অফিচৰ বছে গালি দিব আপোনালোকক, সেইবুলি আপুনি বাইকখনত থকা যিমানখিনি ৰেচ আছে গোটেইখিনি দি স্পীড যায়, বহুত স্পীড যায় কিনে বছৰ গালিত, বছৰ গালিটোতকৈ আপোনাৰ জীৱনটো বহুত ডাঙৰ জীৱন। যদি আপুনি সেই স্পীডত যোৱাৰ পিছত যদি আপোনাৰ এক্সিডেণ্ট হৈ যায়, এক্সিডেণ্ট হোৱাৰ পিছত হাত এখন বা ভৰি এখন ভাঙি যায় বা ছিঙি যায়, তেতিয়াহ'লে সেই বছে ৰিক্স ল'ব জানো, বছে ৰিক্স নলয়, বছে সুন্দৰকৈ তেওঁৰ জীৱনটো ভালদৰে অতিবাহিত কৰিব পাৰিব। কিন্তু আপোনাৰ জীৱনটো ঘূনীয়া হ'ব, আপুনি জীৱনত একো কৰিব নোৱাৰা হ'ব। মই এইটো কোৱা নাই যে হাত ভৰি নথকা মানুহে একো কৰিব নোৱাৰে, হাত ভৰি থাক মানে কি অলপ কিবা গমটো পাইছে কি ক'ব বিচাৰিছোঁ, মানে কি তেওঁলোকেও বহুত কিবা কিবি কৰে, কিন্তু আপোনাৰ যদি আপুনি সৰুৰ পৰা হাত ভৰি থকা মানুহ এজনে যদি হাত ভৰি এখন নোহোৱায়, তেতিয়াহ'লে সেই মানুহজনে জীৱনত বেছিভাগে একো কৰিব নোৱাৰে। গতিকে আপোনালোকে বছৰ গালিটো খাব লাগে, তথাপিতো আপোনালোকে জীৱনটোক ৰিক্স লৈ, জীৱনটো বুকুৰ মাজত এনেকৈ বান্ধি লৈ গাড়ী জোৰত নচলাব, গাড়ী স্পীডত নচলাব। চিটি বাছত উঠাৰ কথাই কৈছোঁ, বা বাছত উঠাই বাছখন ৰখি লওক, মানে কি সদন নহয়, চিনচিয়াৰলি কৰক। বাছখন যেতিয়া ৰখিব তেতিয়া আপুনি ভৰিখন দিব, বাই চান্স কেতিয়াবা নহয়েই, বাই চান্স কেতিয়াবা কিবা কাৰণত ভৰিখন তলত সোমাই গ'ল, আপোনাৰ হয়তো মৃত্যু হৈ যাব পাৰে। কিন্তু আপোনালোকে ইমান আশামুখী জীৱনটো, জীৱনটো বহুত বহুত আল্লাহ ভগৱানে জীৱনটো বহুত কষ্টৰ বিনিময়ত আপোনাক দিছে, মা দেউতাই বহুত কষ্টৰ বিনিময়ত আপোনালোকক জন্ম দিছে। গতিকে ইমান আশামুখৰ কাৰণে অলপ টাইমৰ কাৰণে, পাঁচ মিনিট দহ মিনিট লেট হ'ব, যদি মই সেইখন বাছ নাপাওঁ বা মই যদি অফিচত বেৰি নটা বজাত যাই নাপালোঁ, অলপ গালি হ'ম, অলপ পৰৰ কাৰণে আপোনাৰ জীৱনটো ইমান ৰিক্স লৈ আপোনালোকে কিয় চলি আছে? গতিকে সেইটো নকৰিব। আপোনাৰ বন্ধুৱে ক'ৰবাত আপোনাক ৰখি আছে যে মদ খাবাক লাগি ৰখি আছে, আৰে তেওঁলোকে দুই পেগ মদ বেছিকৈ খাওক, তথাপিতো আপুনি জোৰত নাযাব। ডেকা চামৰ কথা কৈছোঁ, তেওঁ দুই পেগ মদ বেছি, আপুনি যদি জীৱনটো বেছি থাকে, সেনেকুৱা হাজাৰ দুই পেগ মদ আপুনি নিজে কিনি নিজে খাব পাৰিব। আপুনি দুই পেগ মদ কম খালে আপোনাৰ একো নহয়, সেইবুলি আপুনি সেই দুই পেগ মদ পাম বুলি, দুই পেগ মদ বেছিকৈ খাম বুলি নহ'লে তেওঁলোকে বটল সোপাত খুলিব, সেইবিলাক ভাব লৈ আপোনালোকে গাড়ীখন জোৰত চলাই নাযাব, জোৰত চলাই নাযাব। মোৰ ৰিচেণ্টলি এনেকুৱা ঘটনাই, জানো মই যিহেতু মৎস্যত খাওঁ, মই বাই চিধা চিধি কচলি, মই একো লোকদাক নকৰে, মই খাওঁ খাওঁৱে। গতিকে সেনে ক্ষেত্ৰতে মানে কি মোৰো মানে দুই পেগ, এই সিহঁতে বাল বটল খুলি দিব সিহঁতে, বাট একেলগে খাব লাগিব। সেই হিচাপতে মই ৰিচেণ্টলি মোৰ গাড়ীখন এইখন মোৰ অলপ এইবিলাক এই এক্সিডেণ্ট হৈছে, এই ক্ষেত্ৰতে হৈছে। মানে জীৱনটোক মানে কি ভিতৰৰ পৰা মৰম কৰিব এতিয়াও শিকা নাই আমি। মই যদি আপোনালোকক কিছুমান কথা কওঁ, যদি ময়ো মানে কি জীৱনটোক মৰম কৰিবলৈ শিকা নাই, জীৱনটোক প্ৰথমতে মৰম কৰিব শিকিব লাগিব, তাৰপিছতহে আপুনি জীৱনটোক জীয়াই তুলিব পাৰিব। গতিকে জীৱনটো আশামুখী সদৰৰ মাজেৰে জীৱনটো নহয়, জীৱনটো চিনচিয়াৰলি ভালদৰে সুস্থ মগজুৰে ভাবি কিনে জীৱনৰ লাইফৰ কামবিলাক কৰিব লাগে, তেতিয়াহে জীৱনটো সুন্দৰ হয়। গতিকে আপোনালোকে যদি কোনোবা বহুত জোৰত বাইক চলায়, তেতিয়াহ'লে গাড়ী চাড়ী এইবিলাক জোৰত নচলাব। ক'ৰবাত যদি যাব লগা থাকে, বাছ চাছ ৰখাৰ পিছত, গাড়ীখন ৰখা চকা ঘূৰা বন্ধ হোৱাৰ পিছতহে আপোনালোক যাব, গাড়ীখনত উঠিব। গতিকে আজিৰ ভিডিঅ'টো ইমানেই, গমেই পালে মই কি ক'ব বিচাৰিছিলোঁ, মই অলপমান এক্সিডেণ্ট হৈ উঠিছোঁ, মুঠে মই অলপমান মানে মানুহটো হেৰি হৈ আছোঁ, যা নহওক বাৰীগিলা সৰু কথা, ভাল হৈ যাম, নমল্লোঁ যি বাকী যি নহওক বাৰু। গতিকে আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰোঁ নে কি, আকৌ এনেকুৱা ধৰণৰ ভিডিঅ' এটা লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই।